गुड मॉर्निंग एवरीवन, वेलकम टू माय चैनल जोनमणि किचन एंड ब्लॉग्स। मैं बेलेगे ब्लग लो अपना अभिनंदन ज्ञापन करातीपा इतना मैं घर सफा कर घर मुसी आसो तक गा धुई गोसाई घर चाकि गज पा इतना दुपरिया पाघर एया भात रानी आसो। मैं माने पूजार ऑनलाइन क्लास आको आरम्भ से 15 तारिखर पर सको खुलबगे ऑनलाइन क्लास आरम्भ हर मोबाइल तो मैं तार लगे रातिपार हेरीपा ना जाए 11:15 लेकिन 11:30 लेकिन धर क्लास है। तरपत तार नोटबिल थके अकान क्या खाब नोटबिल उठा मोबाइल पर मोबाइल तो प्राय एबला मैं मैं नपाएं भलको मैं एक बेला देखा पर ना और इतना पाघर प्राय खा और मैं अलग सोकाले बना आज पूजार एखेदे इतना पकड़ी बना मैं निरामिष पकड़ी ए पकड़ी बना पूजार कारण पूजा भाकटा इतना दीम तक देक देताको बना दीम कारण ठंडा हम पकड़ी पकड़िए हूँ बरा हूँ ठंडा खा भल नागे। आज मैं केक तो एने कपरे जोक लो कारण सकोरे घर मेजारिंग कप नाथाके नर्मेल कप एटा लैछो एया चेनी कपत आधा कप रिफाइन ढाली दिम एतिया आरो एया आधा कप घरते बनुवा दही दि दिछु एटा हैंड ब्लेंडार भालको मिक्स करि लम ले एक कप गाखीर एटा बीटर रस उलिया लैछिलु मय गाखीखिनित मिक्स करि दिम मिक्स करि दि इयाते दि दिम मय दि पेले आटाखिनि बेटार आपनालोके हेन्डलिंदा नाथाखिनि ভাল ভালকৈ হেতা বা কিবা এখনৰ মিক্স কৰি লব আৰু এয়া মই 2 কাপ ময়দা দি দিম এতিয়া তাৰপিছত বেটাৰটো মই ভালকৈ মিক্স কৰি লম ডাঠ হোৱা দেখি মই আৰু আধা কাপ গাখীৰ দি দিছো তাৰপিছত মই বেটাৰটো ধুনিয়াকে বনাই দিলো বনাই ললো এটা হৈ গ'ল এতিয়া কেকৰ বাটি এটা তেনেকে ময়দা চাৰিওফালে লগাই লৈছো তাৰপিছত এটা কেকৰ বেটাৰটোত এচামুচ বেকিং পাউডাৰ অকমান সোডা দি পেলাই মিক্স কৰি এতিয়া বাটিটোত ঢালি দিম গুটেখিনি বাটিটোত ঢালি দিম আৰু এনেকে 3 বাৰমান ঠেপ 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 কৰি দিম তেতিয়া ইয়া বাবলবিলাক ওলাই যাব আৰু এতিয়া আমি গেছত গৰম কৰি থোৱা তেৱাখনত বাটিটো দি দিছো তাৰ ওপৰত তেনেকুৱা ঢাকনি এখন দি দিম এনেকুৱা ঢাকনি হলে ভাল কাৰণ কেকটো দেখি থাকে আপোনালোকৰ নাথাকিলে বেলেগ ঢাকনি হলেও দিব পাৰিব আৰু এফালে মই ইয়া পকৰি বনাই আছো এখেত আহিলে ভাত দিবৰ বাবে এতিয়া কেকটো চেক কৰি চাওঁতে কেকটো হৈ গ'ল केक तो आम गल तक मैं इनके चुरी एने चार लैस ठंडा हो गल किनिया चाकसन किनिया और कि सफ्ट चाइसे केक तो काटि पे मैं देखा दी किमान सॉफ्ट होइसे किमान सॉफ्ट इमान सॉफ्ट नह बेसि जोरे हेसा को मारे भांगे थको इने सॉफ्ट पूजा खाई टेस्टी केक खिनी मैं काटि पे बाटी एटा थो दिसु इमान धुनिया कलर आइसे कलर तो बहुत धुनिया और यह साइड इमान धुनिया हेरी साइड तो एटा कलर धुनिया आइसे खाबले बहुत टेस्टी हुई से बीज जे दिसे एको गमे नपाय इतना चाह बनाय आसो
আজি বিশেষ একো বনোৱা নাই, কেক দি পেলাই আৰু কালি পিঠা আছিলে, পিঠা দি খাম। মাও আহিছে, মাকো দিওঁ। নিৰামিষ কেক এইটো কাৰণে বনাওঁ মানে মাও খাব পাৰে যে, নহ'লে আকৌ দিম দিলে খাব নোৱাৰে। সেইকাৰণে মেক্সিমাম মই নিৰামিষ কেকেই বনোৱা হয়। আৰু তাৰপিছত আপোনালোকক দেখাম আজি নাপতেলৰ পৰা এখেতে কি আনিলে। এইটো সেই সন্ধিয়া এইটো নাপতেলৰ পৰা এটা অৰ্ডাৰ আহিলে এখেতৰ, জোতা এযোৰ অৰ্ডাৰ কৰিছিল। আহোঁচোন চাওঁ কেনেকুৱা। মই খোলাই নাই বোলো আপোনালোকক দেখুৱাওঁ আৰু ময়ো খোলোঁ। কোনোদিন জোতা আনি কৰা নাই, জোতা চেণ্ডেল মানে অনলাইনত মোৰ জোতা চেণ্ডেল অনাই নাই আজিলৈকে, সেয়াই প্ৰথম। আৰু এখেতৰ কাৰণে কৰিছোঁ কেনেকুৱা হয় এতিয়া। কেনেকুৱা দেখিছে, দেখি পেলাইতো ধুনীয়া লাগিছে, এতিয়া এখেতে গম পাব পিন্ধি পেলাই চাই কেনেকুৱা বাৰু কেনেকুৱা। আমাৰ আমিতো দেখাত ভালেই পাইছোঁ বাৰু, কিন্তু পিন্ধা মানুহে জানিব। মোকতো ভালেই লাগিছে, হাফ ইঞ্চৰ কাৰণে বহুত কম দামত 600 টকা খালি। কাৰণ এনেই ধৰক 1000 টকাৰ ওপৰতে জোতাবিলাক, 1000 টকাৰ তলত তেনেকুৱা অলপ ভাল মেটেৰিয়েলতো নাপায়ে, কিন্তু এইযোৰ 600 টকা। মই অকল ওচৰৰ পৰা দেখাই দিছোঁ এয়া। এনেই 500 নেকি, কিন্তু 100 টকা চাৰ্জ লয় নাপতেলে অনা, সেইবাবে 600 টকা। 500 কিমান টকাই নেকি জোতাযোৰ দেখালোঁ। এতিয়া মই আজি ডেইলি টিপছটো আপোনালোকৰ কাৰণে আগবঢ়াওঁ। আমাৰ সকলোৰে গৰমেই হওক বা ঠাণ্ডা দিনতে হওক চুলি সৰে, গৰম দিনতো কিছুমানে সৰে, কিছুমানৰ ঠাণ্ডা দিনতো। এই চুলিখন নকৰিবলৈ আমি কি কৰিব লাগে, চুলি যেতিয়া আমাৰ সৰে তেতিয়া কেতিয়াবা মূৰটো যদি লেতেৰা হয় তেতিয়াও সৰে। সেইকাৰণে সপ্তাহত 3 দিনমান শ্বেম্পু কৰিব লাগে, মূৰটো চাফা কৰি ৰাখিব লাগে, 1 নম্বৰ। আৰু 2 নম্বৰ হ'ল এইটো এল'ভেৰা জেল, এইটো পতঞ্জলীৰ এল'ভেৰা জেল মই ইউজ কৰোঁ মাজে মাজে, মানে মোৰ পিয়া জন্ম হোৱাৰ পিছত চুলি সৰিছিলে তেতিয়া ইউজ কৰিছিলোঁ, অলপ আৰু বাকী আছে। এইটো এই পতঞ্জলী এল'ভেৰা জেল, যিকোনো এল'ভেৰা জেলেই হ'ল, পতঞ্জলী বুলি কথা নাই, এল'ভেৰা জেল আৰু শ্বেম্পু। যেতিয়া আপুনি শ্বেম্পু কৰে বাথৰুমত তেতিয়া ধৰক শ্বেম্পুখিনি কিবা এটা বাতিত উলিয়াই ল'লে, ইমানখিনিমান শ্বেম্পু উলিয়াই ল'লে আৰু ইমানখিনিমান এল'ভেৰা জেল একেলগে শ্বেম্পুৰ সৈতে ধুনীয়াকৈ মিক্স কৰি ল'লে, তাৰপিছত আপুনি মূৰটোত সানিলে ধুনীয়াকৈ, সানি পেলাই আপুনি 5 মিনিটমান থৈ দিলে, 5 মিনিট বা 10 মিনিটৰ পিছত আপুনি মূৰটো শ্বেম্পু কৰি ধুই পেলালে। ধৰক প্ৰথমতে সানি ল'লে আপুনি বাথৰুমৰ কাপোৰকেইটা ধোৱালৈকে আপোনাৰ হৈ গ'ল, তাৰপিছত মূৰটো শ্বেম্পু কৰি দিলে। এনেকৈ সঘনাই আপুনি 1 মাহ কৰকচোন, সপ্তাহত কমেও 3 দিনকৈ কৰক, অতি সোনকালে ভাল হৈ যাব। মোৰ ভাল হৈছে আৰু মই নিজেই প্ৰমাণ পাইছোঁ, সেইকাৰণে বোলো আপোনাক আজি এই ডেইলি টিপছত এইটোৱেই আগবঢ়াওঁ। আৰু এতিয়া আমি চাহটা খালোঁ সন্ধিয়া, তাৰপিছত মোৰ পাকঘৰত 1 সোপামান কাম আছে জানেনে, একদম মানে কি ক'ম। কেতিয়াবা এনেকুৱা হয় মানে কোনটো কৰিম কোনটো নকৰিম এনেকুৱা হয়। এবাৰ দেখুৱাই দিছোঁ আপোনালোকক পাকঘৰৰ অৱস্থাটো কি হৈ আছে বোলক। বেছি খেচলি হ'লে মানে মোৰ কি হয় জানেনে, মই কোনটো কৰিম বা কোনটো নকৰিম এনেকুৱা হয়, কোনটো কৰোঁ কোনটো নকৰোঁ। আৰু মানে এতিয়া একেলগে ঠাইৰে পিয়া হোৱাৰ পৰা কৰিবও নোৱাৰোঁ যে, আৰু আজি পিয়াই কি কৰিছে, কিবা অকণ অকণকৈ কেইবাবাৰো পায়খানা কৰি আছে, সেইটো এটা কাম বাঢ়িছে মানে পায়খানা কৰা আকৌ ধুৱাব কৰিব লাগে, 3বাৰমান হ'ল। তাকে এতিয়া আইতাকে লৈ আছে, বোলো অকণমান কামখিনি মই সমাধা কৰি লওঁ। আইতাকে পিয়াক কোচত লৈ পেলাই নাম গাই আছে, ফুলে ক'ব পাৰি এই চাউল অৱস্থা দেখিছে চাগৈ। এনেকৈ এখেতে বাৰু অৰুচিটো খুলি দিলে গোটেই ভৰাব আছে, পেকিং ভিতৰৰ পেকিং খোলাই নাই, আৰু এইফালে বজাৰ গোটেই গেলামাল আনি পেলাই একেতে ভৰাই থৈছে, আৰু এইফালে এয়া বাথৰুম এই সোপা সামৰিব আছে। নক'ব আৰু মোৰ পাকঘৰটো গোটেই একে ভাওনা হৈ আছে আৰু তলটো, তাকে বোলো ঠিক চিক কৰি লওঁ। এতিয়া মই গোঁসাইৰ বাচনকেইটা ধুই ল'ম, ধুই থ'লে ভাল হয় ৰাতিপুৱা যে, সোনকালে মানে গোঁসাইৰ পূজাটো দিব পাৰি আৰু ধুই ৰাখোঁ মই, কেতিয়াবাহে ধোৱা নহয়। আৰু এইখিনিও কিমানখিনি কাম পাৰোঁ সমাধা কৰি লওঁ। যদি আপোনালোকে মোৰ চেনেলটোত প্ৰথমবাৰৰ কাৰণে আহিছে, বা আগতে যদি আপোনালোকৰ মোবাইলৰ পৰা চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে এবাৰ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো, যিটো অল বেল আইকন বুলি আহে, সেইটো প্ৰেছ কৰি দিব, তেতিয়া সকলো ব্লগ ভিডিঅ' সকলোবিলাক আপোনালোকে পাই থাকিব।
আৰু এটা কথা কৈ দিম, সাবস্ক্রাইব বা লাইক বা কমেন্ট কিবা কৰিলে কিন্তু পইচা মানে পইচা আপোনালোকৰো নাগাতে বা আমাৰো একো নহয়, সেইকাৰণে আমাকে কৰিব পাৰে, কৰিবচোন, লাইক কৰিব, ভাল লাগে তেতিয়া আমাৰ কাম কৰা প্ৰেৰণা বাঢ়ে, উৎসাহ বাঢ়ে, আপোনালোকৰ প্ৰেৰণাতে আমি বেলেগ বেলেগ ভিডিঅ' বনাবলৈ আমাৰ মন যায়, ভাল লাগে।